এই ফ্রেন্ডস কি খবর আপোনালোকৰ আশা কৰিছোঁ সকলোৱে ভালে আছে আজি মই আপোনালোকৰ ওচৰত এটা ৰেচিপি লৈ আহিছোঁ হিঙি মাছ আৰু ঔটেঙাৰ জোল কেনেকৈ বনাই মই এটো আপোনালোকৰ সব শেয়ার কৰিম বুলি ভাবিছোঁ তেন্তে আপোনালোকে ভিডিওটো মোৰ আৰম্ভণিৰ পৰা সকলোকে চাই থাকিব এয়া মই হিঙি মাছ লৈছোঁ আৰু ঔটেঙাটো মই এতিয়া কাটিম সৰু কৰি কাটি পেলাই অকণমান বইল কৰি ল'ম মানে কুকাৰত মই চাৰিটামান চিটি মাৰি ল'ম আৰু এটা আলু লৈছোঁ সেয়া মই কুকাৰত বহাই দিছোঁ চাওঁ মই বইল কৰি এতিয়া চিপি চিপি মই টেঙাখিনি এতিয়া ওলাই ল'ম মই গোটেইখিনি টেঙা ওলাই ল'লোঁ চব এইফালে মই আলু এটা বইল কৰি লৈছিলোঁ বাকলি গুচাই পেলাই একেলগে বইল কৰি লৈছিলোঁ গোটেইখিনি আপোনালোকে এনেকৈ বনাই খাই চাবচোন এতিয়া মই মচলাখিনি এয়া বাতি এটা লৈছোঁ এতিয়া মই হালধি অকণমান লৈছোঁ জিৰা গুড়ি অকণমান ল'লোঁ ৰেড চিলি পাউডাৰ শুকান জলকীয়া গুড়ি অকণমান লৈছোঁ জ্বলাটো আপোনালোকে কিমান খায় সেইটো সোৱাদ অনুযায়ী দিলে হ'ল আৰু ইয়াতে অকণমান ধনিয়া গুড়িও লৈছোঁ মই আপোনালোকে কিমানখিনি জ্বলা খাই ভাল পায় সেইখিনি দিলে হ'ল এতিয়া মই অকণমান পানী দি পেলাই এইখিনি ভালকৈ মিক্স কৰিম এনেকৈ মচলাটো ল'লে তাৰমানে কেৰাহীত লাগি নধৰে চুৰি নাযায় মচলাখিনি সেইকাৰণে মই এনেকেই লওঁ ইয়াতে মই কেৰাহী বহাই দিছোঁ তেল দিম মই বহুত বেছি তেল নিদিওঁ তেল মই কমকৈ দিম এতিয়া মই পাঁচফোৰণ কেইটামান দি দিছোঁ ইয়াতে আৰু অকণমান পিঁয়াজো দিম এইখিনি অকণমান ভাজিম মই সেয়া মচলাখিনি মই ইয়াতে দি দিছোঁ এতিয়া মচলাখিনি এতিয়া মই ভালকৈ ভাজিব লাগিব মই এতিয়া নিমখ দি দিছোঁ সোৱাদ অনুযায়ী এতিয়া মই এতিয়া ভালকৈ ভাজিম এইখিনি আকৌ এতিয়া বইল কৰি থোৱা আলুখিনি মই এনেকৈ পিটিকি ল'ম এতিয়া মই এইখিনি মচলাখিনি ভালকৈ ভাজি পেলাই ইয়াতে মচলাত দি দিছোঁ আলুখিনি এতিয়া মই এইখিনি আকৌ ভালকৈ ভাজিম অকণমান পানী দিম বহুত বেছি নিদিওঁ অকণমান বেছি এতিয়া মই ইয়াতে মাছকেইটাও দি দিলোঁ মই শিঙি মাছ ফ্ৰাই কৰি নবনাওঁ দেই মই এনেকৈয়ে বনাওঁ আৰু আপোনালোকে যেনেকৈ খাই ভাল পায় ফ্ৰাই কৰি বা এনেকৈ বইল কৰি তেনেকৈ খাব পাৰে মই এনেকৈয়ে বনাওঁ এনেকৈ বেছি ভাল পাওঁ শিঙি মাছটো বইল কৰি এতিয়া মই এইখিনি ভালকৈ উতলাম অকণমান পানী দি দিছোঁ এইখিনি ভালকৈ উতলাব লাগিব ঢাকি দিম মই এতিয়া 5 মিনিটমান এতিয়া চাওকচোন অকণমান জোলখিনি কমাই ল'ম আকৌ মই অকণমান জোল দিব লাগিব মানে ইয়াতে এয়া দি দিছোঁ মই জোলখিনি এইখিনি মই আকৌ এতিয়া 10 মিনিটমান ঢাকি দিম এয়া টেঙাখিনি যে মই ওলাই থৈছিলোঁ এইখিনি মই ইয়াতে দি দিম আলুটো দিলে ঝোলখিনি অকণমান গ্ৰেভি হয় ঘন হয় ঝোলখিনি সেইকাৰণে মই আলু এটা দি দিছিলোঁ এয়া মই কেঁচা জলকীয়া দুটা ইয়াতে দি দিছোঁ মোৰ তৰকাৰী প্ৰায় ৰেডি আৰু
আপোনালোকে এনেকে খাই চাবছন বহুত টেস্টি হৈছে খাবলৈ গৰম দিনত এনেকে টেঙা বিৰাট ভাল লাগে খাবলৈ নহয় জানো শিঙি মাছ বহুত ভেদাইলতাৰ লগত বা নৰসিংহৰ লগত খাই এনেকে টেঙাৰ লগতো খাই চাবছন কেনেকুৱা হৈছে মোৰ ৰেচিপিটো কমেন্ট কৰি জনাব দেই আপোনালোকে মই আপোনালোকক নারিকল তেল আৰু জবা ফুলৰ এটা হেয়ার অয়েল বনাই পেলাই দেখুৱাম বুলি ভাবিছোঁ আপোনালোকে ভিডিওটো মোৰ আৰম্ভণি পৰা সকলোকে চাই থাকিব মই ইয়াত নারিকল তেল লৈছোঁ একাপ লোৱা নাই অকণমান কম আৰু এতিয়া এই বাচনটো মই গৰম কৰি তাতে দি দিছোঁ ইয়াত দেখিছে নহয় বাবুল টাইপ হৈ আহিছে এতিয়া অকণমান এনেকৈ উতলা টাইপ দেখা পাব বাবুল উঠি আহি গৈ আছে এতিয়া ফুলখিনি মই এতিয়া দি দিম গোটেইখিনি একেলগে দি দিছোঁ অকণমান লৰাই চাব ইয়াত তেলৰ কালাৰটো অকণমান ৰঙা টাইপ হৈ আহে ইয়াত চাওকচোন নাৰিকল তেল বগা টাইপ নহয় জানো ৰঙা হৈ আহিছে ইয়াত এতিয়া এইখিনি মই ভালকৈ চিপি পেলাই তেলখিনি ওলাই ল'ব লাগিব ইয়াৰপৰা এনেকে লগাবচোন আপোনালোকে ৰাতি লগাই পেলাই শুই থাকিব বা দিনতো লগাব পাৰে আপোনালোকৰ ইচ্ছা সেইটো যেতিয়া লগায় চুলিখিনি স্মুথ হয় শ্বাইন হয় লগতে চুলি সৰাও গোন্ধ যদি মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু যদি নতুনকৈ চাই আছে এটা ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম ধন্যবাদ